দাদা আপোনাৰ নামটো কি আছিল? হেল্ল' দাদা, হয় কেমেৰা পেলাই চাওক, আপোনাৰ নামটো কি আছিল? কমল বসুমতাৰী ন? এতিয়া আপুনি কওক, বৰ্তমানৰ চৰকাৰখন বিজেপি আপোনাৰ ভাল লাগেনে বেয়া লাগে? ভাল লাগিছে আপোনাৰ? কিবা সুবিধা পাইছে বিজেপিৰ পৰা? একো সুবিধা পোৱা নাই, মানে বহুতে কৈ আছে ঘৰ পাইছে, লেট্ৰিন পাইছে, গা ধোৱা ঘৰ, পায়খানা কৰাৰ কাৰণে ঘৰ, গৰু ৰাখিবৰ কাৰণে ঘৰ, একটকীয়া চাউলবিলাক আপুনি একো পোৱা নাই? একো পোৱা নাই, চাউলখিনি পাইছোঁ। হা? চাউলখিনি পাইছোঁ। চাউল পাইছে কিমান কৰি পাৰ কিলো? এক কেজি কিমান আপোনাৰ? এটকা। এক টকা? বাকী আৰু চাউলৰ লগত অকল চাউলে খাই আছেনে বেলেগ কিবা বস্তুও খায় চাউলৰ লগত? মানে ভাতৰ লগত বেলেগ খায়? বেলেগ কি খায় আপুনি? পিঁয়াজ, বিলাহী, চব্জি, বিলাহী, টমেটো? এতিয়া সেইবিলাকৰ দামো ঠিকে আছে ন? ঠিকে আছে, ঠিকে আছে একদম। আপুনি বিজেপিৰ কাৰণে ইমানেই তাৰমানে ভক্ত যে আপুনি চব ঠিকে পাইছে, একো সমস্যা নাই তাৰমানে আপোনাৰ। আপুনি আপুনি কি ক'ব বিচাৰে তাৰমানে, বিজেপি নেক্সট টাইম আহিবনে আকৌ? বিজেপি নেক্সট টাইম যাব পাৰে, আহিব পাৰে ন? আহিব পাৰে, আপোনালোক তাৰমানে আনিবই তাৰমানে। ঠিক আছে বাৰু, ধন্যবাদ ন দাদা। ধন্যবাদ, ঠিক আছে বাৰু।